হেল্ল' ফ্ৰেণ্ডসকল, আশা কৰি সকলোৱে ভাল আছা। চ' ফ্ৰেণ্ডসকল, আজি মই আপোনালোকক মানে কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে কেইটামান কুৱেশ্যন আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰিম। চ' কুৱেশ্যন কেইটা বহুত ইম্পৰ্টেণ্ট হ'ব বুলি মই আশা কৰোঁ। বন্ধুসকল, ছাব ইনস্পেক্টৰৰ বাবে মানে যিখন আহিবলগীয়া এছ আৰ এক্সাম, চ' মই টপ কাৰেণ্ট এফেয়াৰ্ছ কেইটামান কুৱেশ্যন লৈছোঁ, বহুত ইম্পৰ্টেণ্ট হ'ব। আৰু তাৰ লগতে মই অসম আৰক্ষীত জড়িত থকা কেইটামান প্ৰশ্ন ইয়াতো উল্লেখ কৰিম। চ' বন্ধুসকল, স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাওক। অকণমান কুৱেশ্যনকেইটা, বেছি কুৱেশ্যন নহয়, ইয়াত আপোনালোকে অনলি 25টা কুৱেশ্যন পাব। চ' এই 25টা কুৱেশ্যনৰ ভিতৰত আপোনালোকে মিনিমাম মানে 10টা কুৱেশ্যন কমন পাব ইয়াত। এইটো মই মোৰ এক্সপেৰিয়েঞ্চৰ পৰা কৈছোঁ, কিয়নো মই বহুতো এক্সাম দিছোঁ বন্ধুসকল, সেইকাৰণে মই কৈছোঁ। চ' এইবাৰ আশা কৰা যায়, চ' মই যিকেইটা কুৱেশ্যন ইয়াত মই আলোচনা কৰিম, চ' আপোনালোকে 10টা কুৱেশ্যন কমন চেচ পাব। আৰু যিখন ই ডব্লিউ এছ হয়, ইয়াত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ই ডব্লিউ এছৰ কাৰণে এইটো ৰিজাৰ্ভ পতা আছে ছাব ইনস্পেক্টৰ কাৰণে। চ' এইটো মই আন এটা ভিডিঅ'ত মই আলোচনা কৰিম। চ' মই এটা ফ্ৰেণ্ডে মোক কমেণ্ট কৰিছিল যে ই ডব্লিউ এছৰ মানে কিমান মেৰিট হ'ব। চ' এইটো মই আন এটা ভিডিঅ'ত মই আপোনালোকক জনাই দিম। চ' বন্ধুসকল, আজি কুৱেশ্যনকেইটা আপোনালোকে ফ'ল' কৰি লওক আৰু পাৰিলে কুৱেশ্যনকেইটা নোট কৰি ল'ব। চ' বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন। চ' বোলক এটা মই আৰম্ভ কৰোঁ বন্ধুসকল। প্লিজ জব লেটেষ্ট চেনেলটো সাবস্ক্রাইব কৰক আৰু পাছত থকা বেলটো বজাই দিয়ক, যাতে মই নতুনকৈ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নতুন ভিডিঅ' আপডেট পাই থাকিব। চ' বন্ধুসকল, হেল্ল' ফ্ৰেণ্ডসকল, আজি এক নম্বৰ কুৱেশ্যনটো হৈছে, আজি মানে কেতিয়া ভাৰতৰ উচ্চতম ন্যায়ালয়ে বিবাদমান ৰাম মন্দিৰৰ গোচৰ চূড়ান্ত ৰায় প্ৰদান কৰিছিল? বন্ধুসকল, এইটো আপোনালোকে সকলোৱে জানা, আপোনালোকৰ যিসকলে মানে মনত নাই সেইসকলৰ কাৰণে বহুত ইম্পৰ্টেণ্ট। চ' বন্ধুসকল, কেতিয়া চূড়ান্ত ৰায় প্ৰদান কৰিছিল? বন্ধুসকল, 9 নৱেম্বৰ 2019 চনত। 9 নৱেম্বৰ 2019 চনত বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয়, আপোনালোকে মনত ৰাখিব। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, কেতিয়া অযোধ্যা ৰাম মন্দিৰ নিৰ্মাণৰ ভূমি পূজা কৰা হৈছিল? কেতিয়া অযোধ্যাত ৰাম মন্দিৰৰ নিৰ্মাণৰ ভূমি পূজা পূজন কৰা হৈছিল? বন্ধুসকল, ইয়াৰ আনচাৰটো হৈছে ক 5 আগষ্ট 2020 চনত। বহুত গুৰুত্বপূৰ্ণ হয়। নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, ভাৰতৰ কোনখন ৰাজ্যত সৰ্বপ্ৰথম কৰোণা পজিটিভ ৰোগী পোৱা গৈছিল? বহুত ইম্পৰ্টেণ্ট, চাই ল'বা কোন ৰাজ্যত প্ৰথম কৰোণা পজিটিভ পোৱা গৈছিল? বন্ধুসকল, কেৰেলা। প্লিজ কুৱেশ্যনকেইটা ভাল লাগিলে প্লিজ লাইক কৰক বন্ধুসকল। নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, ফৰ চীনৰ কোনখন নগৰত প্ৰথমে কৰোণা কোভিড-19 ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছিল? বন্ধুসকল, কেতিয়া কোভিড-19 ৰোগৰ প্ৰাদুৰ্ভাৱ হৈছিল? চ' বন্ধুসকল, ওৱান চহৰত। আপোনালোকে নিশ্চয় শুনিছা বা কোনোবাসকলৰ মনত আছে ওৱান চহৰত। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, আমাৰ দেশৰ ভাৰতবৰ্ষই কোনখন ৰাষ্ট্ৰৰ পৰা ৰাফেল নামৰ যুঁজাৰু বিমান ক্ৰয় কৰিছে? বন্ধুসকল, বহুত ইম্পৰ্টেণ্ট, কোন ৰাষ্ট্ৰৰ পৰা? ফ্ৰান্স ৰাষ্ট্ৰৰ পৰা আমাৰ এই যিখন ৰাফেলৰ মানে যুঁজাৰু বিমান হয়, সেই বিমানখন ক্ৰয় কৰিছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, অল্পতে ভাৰত আৰু চীন মাজৰ সীমা বিবাদৰ ফলত কোন ঠাইত ভাৰতীয় সৈন্যই বিজয় শ্বহীদ হৈছিল? বন্ধুসকল, আপোনালোকে নিশ্চয় জানা, এইটো মানে কেইদিনমান আগতে আপোনালোকে সকলোৱে জানা, এইটো হৈছে লাডাখত, আমাৰ লাডাখত যিখন যুদ্ধ হৈছিল চীনৰ লগত, সেই যুদ্ধত আমাৰ ভাৰতৰ সৈনিক বিজয়ৰ মৃত্যু হৈছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, বন্ধুসকল, তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, 2019 চনৰ G-7 দেশসমূহৰ সন্মিলন ক'ত হৈছিল? বন্ধুসকল, আপোনালোকে নিশ্চয় জানা, ফ্ৰান্সত। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, 2019 চনৰ BRIC দেশসমূহৰ সন্মিলন ক'ত হৈছিল? চ' বন্ধুসকল, ব্ৰাজিল। বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনকেইটা এছ আৰ বাবে বন্ধুসকল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে, 2019 চনৰ এছিয়ান দেশসমূহৰ সন্মিলন হৈছিল ক'ত? বন্ধুসকল, থাইলেণ্ডত কি হৈছিল এছিয়ানৰ দেশসমূহৰ মানে সন্মিলন হৈছিল ক'ত?
থাইলেণ্ড। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে 2019 চনৰ এন এ এম দেশসমূহৰ সন্মিলন হৈছিল বন্ধুসকল আজাই আজাই বন্ধুসকল মোৰ অকণমান মানে মানে মোক সৰ্দি লাগিছে সেইকাৰণে মানে অকণমান আমাৰ ভইচটো কিবা প্ৰব্লেম হয়। চ' বন্ধুসকল ইয়াৰ এনচাৰটো হৈছে এ মানে আজাৰবাইজান দেশসমূহৰ এন এ এম সন্মিলন হৈছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে 2019 চনৰ ৰাষ্ট্ৰসংঘৰ জলবায়ু কৰ্ম সম্পাদনা সম্পৰ্কীয় সন্মিলন ক'ত অনুষ্ঠিত হৈছিল? বন্ধুসকল ইয়াৰ এনচাৰটো হৈছে এ মানে আমেৰিকাত এই অনুষ্ঠিত হৈছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে 2020 চনত বন্ধুসকল 2020 চনত ভাৰতৰ গণতন্ত্ৰ দিৱসৰ মুখ্য অতিথি কোনখন ৰাজ্য আছিল বা কোনখন ৰাজ্যৰ পৰা মুখ্য অতিথি আহিছিল? চ' ব্ৰাজিল। ইয়াৰ আনচাৰটো হৈছে ব্ৰাজিল। বন্ধুসকল আজিৰ এইকেইটা কুৱেশ্যন যদি ভাল লাগে তেনেহ'লে প্লিজ লাইক কৰি দিয়ক আৰু আপোনালোকৰ বন্ধু বান্ধৱীসকলক প্লিজ শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে যেন এই কুৱেশ্যনকেইটা পাই মানে উপকৃত হ'ব পাৰে। চ' বন্ধুসকল আজিৰ ভিডিঅ'টো অকণমান লং হ'ব কিয়নো আৰু কেইটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। চ' বলক এতিয়া আমি আৰম্ভ কৰোঁ। বন্ধুসকল এই কুৱেশ্যনকেইটা হৈছে মানে অসম পুলিচৰ লগত জড়িত থকা। মই থাম্বনেইলত লিখিছিলোঁ নহয়, চ' মই কুৱেশ্যনকেইটা বহুত ইম্পৰ্টেণ্ট, মই 7টামান কুৱেশ্যন লৈছোঁ অসম পুলিচত জড়িত থকা কুৱেশ্যনকেইটা। আৰু এই কুৱেশ্যনকেইটা সকলো মানে আমাৰ যিখন আসাম পুলিচৰ এক্সামত এনেকুৱা কুৱেশ্যন আহি থাকে। চ' ইয়াত 7টা কুৱেশ্যন আছে, চ' ইয়াত এটা নহ'লেও এটা কুৱেশ্যন 100% কমন পাবই। চ' মই কুৱেশ্যনকেইটা আপোনালোকক দেখুৱাই দি আছোঁ। চ' ইয়াৰ আজিৰ মানে 1নম্বৰ কুৱেশ্যনটো হৈছে মানে অসমৰ গৃহমন্ত্ৰী কোন? চ' অসমৰ গৃহমন্ত্ৰী কোন? চ' বন্ধুসকল সকলোৱে জানা সৰ্বানন্দ সোণোৱাল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে 2নম্বৰ, অসম আৰক্ষীৰ বৰ্তমান সঞ্চালক প্ৰধান অৰ্থাৎ DGP কোন? চ' বন্ধুসকল নিশ্চয় আপোনালোকে জানা ভাস্কৰ জ্যোতি মহন্ত। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে বন্ধুসকল নেক্সট হৈছে মই আলোচনা কৰি আছোঁ বন্ধুসকল নেক্সট হৈছে অসমৰ আটাইতকৈ নতুনকৈ গঠিত জিলাখনৰ নাম কি? চ' অসমৰ আটাইতকৈ নতুনকৈ গঠিত জিলাখনৰ নাম হৈছে মাজুলী। চ' বন্ধুসকল ইয়াত এটা কথা আছে, ইয়াত মানে নতুনকৈ গঠিত হোৱা জিলাখন আন এটা জিলা হৈছে আমাৰ 2019 চনত। চ' জিলাখন মানে বিজুলী বুলি জিলাখন সকলোৱে গম পাইছে। চ' বিজুলী জিলাখন মানে আমাৰ নতুনকৈ গঠিত জিলাখন হৈছে। চ' এতিয়া আমাৰ নতুনকৈ মানে যিখন বিজুলী জিলা বুলি ঘোষণা কৰিছে সেই জিলা ধৰি আমাৰ ইতিমধ্যে 34খন জিলা হৈছে। বন্ধুসকল ইয়াৰ এনচাৰটো অৰ্থাৎ মানে মাজুলী হ'ব পাৰে প্লাছ বিজুলী হ'ব পাৰে। চ' বন্ধুসকল ইয়াৰ কাৰণে মই সঠিক এনচাৰটো আপোনালোকক দিব নোৱাৰিম কিয়নো ইয়াত দিয়া আছে মাজুলী আৰু আমাৰ যিখন নতুনকৈ গঠিত জিলাখন হৈছে চ' এইটো মানে ভাইৰেল হৈ গৈছে যিখন মানে বিজুলী জিলাখন মানে ঘোষণা কৰিছিল 2019 চনত। চ' সেইখন জিলাক ধৰি আমাৰ 34খন জিলা হৈছে। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে বন্ধুসকল অসম সাহিত্য সভাৰ বৰ্তমান সভাপতি কোন? অসম সাহিত্য সভাপতি মানে 2018 চনত কোনখন সভাপতি মানে আছিল? চ' বন্ধুসকল পৰমানন্দ ৰাজবংশীক অসম সাহিত্য সভাপতি বৰ্তমান। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে বন্ধুসকল অসমৰ কোনগৰাকী খেলুৱৈ 2018 চনৰ কমনৱেলথ গেমছৰ 400 মিটাৰ দৌৰ ফাইনেলত অংশ ল'বলৈ সক্ষম হৈছিল? চ' বন্ধুসকল হিমা দাস। তাৰপিছত নেক্সট হৈছে ভাৰতৰ বৰ্তমান কোনখন ৰাজ্যত উচ্চতম ন্যায়ালয়ৰ তত্বাৱধানত ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী উন্নতিকৰণৰ কাম চলি আছে? চ' বন্ধুসকল আমাৰ অসমত মানে এইখিনি যিখন আমাৰ NRC কাম মানে NRC বুলি কয় এইটোক মানে নাগৰিক পঞ্জী বুলি জনা যায়। চ' আমাৰ NRC কামখন অসমতেই প্ৰথমে চলিছিল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে 2018 চনৰ গড় পিয়ল মতে কাজিৰঙাত গড়ৰ সংখ্যা কিমান? চ' বন্ধুসকল 213,000 বন্ধুসকল। তাৰপিছত নেক্সট কুৱেশ্যনটো হৈছে অসম চৰকাৰে গড় দিৱস হিচাপে কিমান তাৰিখে পালন কৰিবলৈ ধাৰ্য কৰিছে? বন্ধুসকল বহুত ইম্পৰ্টেণ্ট হয় কুৱেশ্যনটো। চ' 22 ছেপ্টেম্বৰত আমাৰ যিখন গড় দিৱস আছিল সেই দিৱস পালন কৰিব। তাৰপিছত বন্ধুসকল নেক্সট কুৱেশ্যনটো এইটো আপোনালোকৰ কাৰণে আৰু এনচাৰটো কমেণ্ট বক্সত জনাব। বন্ধুসকল বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় এইটো, মানে কুৱেশ্যনটো হৈছে নামনি ব্ৰহ্মপুত্ৰৰ উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল? কুৱেশ্যনটো মই আকৌ কৈছোঁ, নামনি ব্ৰহ্মপুত্ৰৰ উৎসৱ প্ৰথমবাৰৰ বাবে কেতিয়া পালন কৰা হৈছিল? বন্ধুসকল ইয়াৰ এনচাৰটো মোক কমেণ্ট বক্সত জনাব। বন্ধুসকল যদি কুৱেশ্যনকেইটা ভাল লাগে তেনেহ'লে প্লিজ আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিয়ক আৰু যিসকলে চাইছে প্লিজ এটা লাইক দিয়ক।
কারণ মই ইমান কষ্ট করে ভিডিও বনাও লাইকই না হে। সো আজি এই কোশ্চিন কেটে আপনার কারণে বহুত গুরুত্বপূর্ণ হয় হব বলে মই আশা করো। প্লিজ লাইক করক আর আর আপনার বন্ধু বান্ধব সকল শেয়ার করে দিয়ক যখন এসএট এক্সাম দিব আর যখন নতুনক মোট চ্যানেল চাই আছে প্লিজ মোট চ্যানেল সাবস্ক্রাইব করব এনে ধরনের ভিডিও পাবল আর পাশে থাকা বেল্ট বজায় দিয়ক যাতে মই নতুনক ভিডিও আপলোড করার লগে লগে মোট ভিডিওটা প্রথমতে চাব পারিব। জয় আই আসাম।